সুখত তোমাৰ তুমি এটা আৰু আগবাঢ়ি যোৱা তাৰে কামনা কৰি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তোমাৰ জিলা কমিটি আৰু যোৰহাট মৰাণ মহানগৰ সমিতিৰ তৰফৰ পৰা তোমাক অভিনন্দন জ্ঞাপন কৰিছোঁ দেই। তোমাৰ ঠিক তেনেদৰে মাইনা তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ। ভালকৈ পঢ়া দেই, মনৰ আশা সম্পূৰ্ণ।